দেখৰ একক বৃহৎ সাংস্কৃতিক অনুষ্ঠান জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনাৰ আজি প্ৰথম দিনাৰ প্ৰথম কাৰ্যসূচী বিশাল ধৰ্মীয় শোভাযাত্ৰা সম্পন্ন হয়। গুৰুজনাৰ একক অনবদ্য সৃষ্টি ভাওনা শুদ্ধ আৰু সঠিক ৰূপত প্ৰচাৰৰ উদ্দেশ্যে উলিওৱা এই বিশাল শোভাযাত্ৰাৰ শুভাৰম্ভণি কৰে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমৰীয়ে। হাজাৰ হাজাৰ লোকৰ অংশগ্ৰহণ তথা বিভিন্ন জাতি জনজাতি লোকৰ অংশগ্ৰহণে এক সমনীয় বাৰ্তা দিয়া দেখা গ'ল এই ধৰ্মীয় শোভাযাত্ৰাত। উল্লেখ যে এই শোভাযাত্ৰাৰ যোগেদি জামুগুৰিহাটৰ বৰভগীয়া নামঘৰৰ পৰা পবিত্ৰ গুণমালা কঢ়িয়াই আনি বাৰেচহৰীয়া মূল মণ্ডপত প্ৰতিষ্ঠা কৰে। আমাৰ সম্ভৱ হৈছে যে বিপুল ৰাইজৰ জনগোষ্ঠীয় কৃষ্টি সংস্কৃতিৰ যি প্ৰদৰ্শন যে এইটো অভূতপূৰ্ব হৈছে। মই পঞ্চমবাৰৰ কাৰণে হৈছোঁ, এইবাৰ নিচিনা সাংস্কৃতিক শোভাযাত্ৰা হোৱা নাই আৰু ৰাইজৰ হিল দোল ভাঙি আহিছে। বৃদ্ধ লোকসকলৰ পৰা কণ কণ মইনালৈকে আৰু প্ৰতিটো জনগোষ্ঠীৰ সাংস্কৃতিক দলসমূহ আহি এই বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাটোৰ জ্যোতি সদৃশ। আৰু আমাৰ বিশেষকৈ অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীদেৱে উন্মোচন কৰা আৰু তেখেতো অভিভূত হৈছে গোটেই আমাৰ ৰাইজৰ বিপুল সহযোগ। গতিকে আজিৰ সাংস্কৃতিক শোভাযাত্ৰা আমাৰ অসম প্ৰতিষ্ঠা হ'ল, অহাকাইলৈ পৰহিলৈ ভাওনা, অহাকাইলৈ প্ৰকল্প দিশা বিস্তৃতি টকাৰ উন্মোচন হ'ব। আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৰিব আৰু ভাওনা উন্মোচনো অহাকালিলৈ তেখেতেই কৰিব। ভাল মোৰ জীৱনত এটা নতুন অভিজ্ঞতা বাৰেচহৰীয়া ভাওনা মহোৎসৱত এইবাৰে মই প্ৰথম আহি পাইছোঁ। আগতে শুনি আছিলোঁ শুনা আৰু নিজে দেখা আৰু আপোনালোক চবকে লগ পোৱা ইয়াৰ এটা সুকীয়া কথা। আৰু আমাৰ অসমৰ যিটো সংস্কৃতি ধৰ্মীয় যিটো সংস্কৃতি সেই সংস্কৃতি জামুগুৰিহাটৰ ৰাইজে আজি মানে পূৰ্বপুৰুষৰ দিনৰ পৰাই ৰাখি আহিছে আৰু যিটো ধাৰা আমাৰ গুৰুজনাই আমাৰ অসমীয়া সমাজ জীৱনটোত ঈশ্বৰত এটা অনুভৱ কৰিব পৰা বুজিব পৰা উপলব্ধি কৰিব পৰা ভাওনাৰ জৰিয়তে জ্ঞান দিছিলে। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।